বিধ্বস্ত গড়কাপ্তানি পথ প্ৰতিশ্ৰুতিৰে দায়িত্ব সামৰিলে জনপ্ৰতিনিধিয়ে পথৰ ওপৰত এতিয়া প্ৰকাণ্ড প্ৰকাণ্ড গাঁত এইটো ঢেকীয়াজুলি সমষ্টিৰ নাৰায়ণপুৰ ৰাক্ষসমাৰী সংযোগী গড়কাপ্তানি পথ আমি স্কুল কলেজৰ ছাত্ৰ ছাত্ৰী যাব নোৱাৰে আমি যাব নোৱাৰোঁ কোনো এম্বুলেঞ্চ যাব নোৱাৰে এনেকুৱা অৱস্থা হৈছে ইয়াত সাগৰ সদৃশ পৰিৱেশ গাঁত এনেকুৱা সৃষ্টি হৈছে কিন্তু আমি বাৰম্বাৰ আপোনাৰ আমাৰ স্থায়ী বিধায়ক অসম সিংগাল ডাঙৰীয়াক আমি দাবী জনাই আছোঁ অনুৰোধ জনাইছোঁ কিন্তু এতিয়ালৈকে কোনো ধৰণৰ কাম কৰা নাই ৰাক্ষসমাৰী চপাই জুলীয়া হুকৰাজুলি ৰৌমাৰী ডিব্ৰু দৰং আদিকে ধৰি বৃহত্তৰ অঞ্চলটোলৈ অহা চোৱা কৰা ঢেকীয়াজুলি চহৰ সংযোগী একমাত্ৰ গড়কাপ্তানি পথটোৰ এই দুৰৱস্থা পথৰ কোনো কোনো অংশত পথ নে পুখুৰী চিনিবই নোৱাৰি বিগত দুবছৰে এই বিধ্বস্ত পথেৰে যাতায়াতৰ নামত জমৰ যাতনা ভুগি অহা যোৱা কৰিব লগা হৈছে অঞ্চলবাসীয়ে পৰিৱৰ্তনৰ শ্লোগানেৰে দিছপুৰ দখল কৰা চৰকাৰখনৰ জনপ্ৰতিনিধিক বাৰম্বাৰ অনুন্নয় বিনয় কৰি আহিছে যদিও কাণ হাৰ নাই চৰকাৰ প্ৰশাসনৰ তাৰমানে আজিৰ যি অশোক সিংগাল ডাঙৰীয়া তেখেতে আচলতে কি হয় গুৱাহাটীত থাকে এতিয়া চাইছোঁ আমাৰ ঢেকীয়াজুলিটো প্ৰতিষ্ঠা হ'ব নিজকে বিচাৰি নিজে ঘৰ চৰ বনাই লৈছে আৰু তেখেতে কিন্তু গাঁও অঞ্চলত নাহে এতিয়া চাইছোঁ আজি পঞ্চায়তে পঞ্চায়তে গৈ আছে এইটো বেলেগ ৰাস্তা ব্যৱহাৰ কৰি আছে আমিতো বিচাৰিছিলোঁ এইটো ৰাস্তাত আহিলে আজি তেখেতক আমি পণবন্দী কৰি ৰাখিলোঁ হয় জৰাজীৰ্ণ হৈ পৰিছে বৰপেটা গজিয়াৰ এই পথছোৱা জৰাজীৰ্ণ এই পথছোৱাৰে প্ৰতিদিনে অহা যোৱা কৰে কেইবাখনো গাঁৱৰ শতাধিক লোক ৰাইজৰ দাবী শীঘ্ৰে মেৰামতি কৰক পথছোৱা স্থানীয় ৰাইজৰ অভিযোগ গড়কাপ্তানি বিভাগৰ বিষয়া কৰ্মচাৰীৰ গাফিলতিৰ বাবে নিৰ্মাণৰ পাঁচ বছৰ সম্পূৰ্ণ নহওঁতেই বিধ্বস্ত হৈ পৰিল পথছোৱা বাৰিষাৰ আৰম্ভণিতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত গড়কাপ্তানি পথে এই বিধ্বস্ত ৰূপ লোৱাত অতিষ্ঠ হৈ পৰিছে পথচাৰী পৰিৱৰ্তনৰ সপোন দেখুওৱা চৰকাৰখনে পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বেই যদি পথছোৱা মেৰামতিৰ ব্যৱস্থা নকৰে তেন্তে ভূত বৰ্জনৰ হুংকাৰ দিছে ভুক্তভোগী ৰাইজে মিছামাৰীৰ পৰা হৰেণ ভূমিজ আৰু বৰপেটাৰ পৰা নিৰঞ্জন দাস নিউজ 18 অসম নৰ্থ ইষ্ট